হেল্ল' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'ত আমি কথা পাতিম বেবী বাৰ্পিঙৰ বিষয় লৈ 5টা দৰকাৰী কথা যি বেবী বাৰ্পিং কৰা সময়ত আপোনাক জানিব লাগে। ফিডিং কৰোৱা পাছত বাৰ্প কৰোৱা বহুত দৰকাৰী হয়। ফিডিং কৰোৱা পাছত 5-10 মিনিটৰ বাবে বাৰ্প কৰাবই লাগে। আজি আমি জানিম যে বাৰ্পিং কিয় কৰাব লাগে, ইয়াৰ কি ফ্ৰিকুৱেঞ্চি থাকিব লাগে, কোনটো এজ গ্ৰুপত বাৰ্প কৰাব লাগে, বাৰ্প নকৰাৰ বাবে কেঁচুৱাৰ কি প্ৰব্লেম আহিব পাৰে আৰু লাষ্টত কি পজিশ্যনত কেঁচুৱাক বাৰ্প কৰাব লাগে। বাৰ্পিং কিয় কৰাব লাগে? নিউবৰ্ণ বেবী যেতিয়া কান্দে তেতিয়া বহুতেখিনি বতাহ মুখেৰে পেটত ভৰাই লয়, যাক এৰ'ফেজিয়া বুলি কোৱা হয়। বতাহ লোৱাৰ বাবে পেট ফুলি যায়। যেতিয়া কেঁচুৱা গাখীৰ খায় তেতিয়া অলৰেডি যি বতাহ পেটত সোমাই আছে তাক বাহিৰলৈ আহিব লাগে আৰু ই বাৰ্পিং কৰালেহে বাহিৰলৈ আহিব। যেতিয়া বাৰ্পিং কৰোৱা হয়, যি এক্সেছ এয়াৰ পেটত থাকে ই বাহিৰলৈ আহি যায়। এই এয়াৰ বাহিৰত অহাটো বহুত ইম্পৰ্টেণ্ট হয়। যদি বাৰ্প নকৰাব তেন্তে পেটত যি এয়াৰ থাকে ই ভিতৰতে ট্ৰেপড হৈ থাকিব। তাৰ বাবে গেছৰ প্ৰব্লেম হ'ব, পেট ফুলিব, এবডমিন ডিষ্টেনশ্যন হ'ব, বহুত বেছি ক্ৰেংকিনেছ হোৱা, কেতিয়াবা বমি হৈ যায়, যেতিয়া গেছ বাবল ভিতৰতে ইৰিটেট কৰে। বাৰ্পিং নকৰালে ই বাহিৰলৈ ওলাই আহে, কেতিয়াবা মিল্ক বাহিৰলৈ আহি যায়। এইবোৰ কমন বস্তু হয়। বাৰ্পিং নকৰোৱাৰ বাবে বেবীৰ হিকুটিও আহে কেতিয়াবা। সেইবাবে বেবীৰ বাৰ্প কৰোৱা বহুত ইম্পৰ্টেণ্ট হয়। কেঁচুৱাক কোনটো এজ গ্ৰুপৰ পৰা বাৰ্প কৰাব লাগে? কেঁচুৱা জন্ম হোৱা পাছত যেতিয়া গাখীৰ খুৱাব, গাখীৰ খোৱাৰ পাছত 5 to 10 মিনিটছ ফটোত দেখুওৱাৰ দৰে হোল্ড কৰক আৰু পিঠিত লাহে লাহে ঘঁহি বাৰ্প কৰাওক। আৰু বাৰ্পিং কৰোৱা কণ্টিনিউ ৰাখিব যেতিয়ালৈকে বেবী 8 to 9 মান্থলৈকে হৈ নাযায়। যেতিয়া বেবীক কিবা খুৱাব তেতিয়া কান্ধত মূৰটো ৰাখি হোল্ড কৰিব আৰু বাৰ্প কৰাব। যেতিয়া বেবী 10 মান্থ হৈ যায় তেতিয়া বেবী আঁঠু কাঢ়ি খোজকাঢ়িব পৰা হৈ যায়, এক্টিভ হৈ যায়। তেতিয়া তাহাঁতক বাৰ্প কৰোৱাৰ প্ৰয়োজন নাই। কিন্তু 8 to 9 মান্থলৈকে বাৰ্প কৰাব লাগে। বাৰ্প কৰাৰ টেকনিক কি হয়? বাৰ্পিং কৰাবৰ বাবে দুটা পদ্ধতি ব্যৱহাৰ কৰা হয়। প্ৰথমটো, বেবীৰ মূৰটো আপোনাৰ কান্ধত ৰাখি থিয় পজিশ্যনত ৰাখি আপোনাৰ হাতখনেৰে বেবীৰ মূৰটো ধৰি ৰাখিব। তেতিয়া বেবীৰ মূৰটো বেকা নহ'ব আৰু বেবীৰ পিঠিত লাহে লাহে ঘঁহি থাকিব আৰু বেবীৰ পেট অলপ প্ৰেছ হ'ব লাগিব। পেট চেপা খালেহে বেবীয়ে উগাৰ ল'ব পাৰিব। দ্বিতীয় পদ্ধতিটো হৈছে বেবীক নিজৰ কোলাত বহুৱাই লৈ ফটোত দেখুওৱাৰ দৰে বেবীৰ মূৰটো অলপ হেলনীয়া হ'ব লাগে। এখন হাতেৰে বেবীৰ মুখখন ধৰি ৰাখিব, দ্বিতীয় হাতেৰে বেবীৰ পিঠিটো ঘঁহিব। এনে কৰিলেও বেবীৰ উগাৰ আহি যায়। এই দুটা পদ্ধতিৰে আপুনি কেঁচুৱাৰ উগাৰ আনিব পাৰে। বেবী বাৰ্পিং কেৱল মাকেই নহয়, পৰিয়ালৰ যিকোনো সদস্যই কৰিব পাৰে। এইটো কোনো কঠিন কাম নহয় আৰু খোৱাৰ পাছত বেবীৰ উগাৰ নাহিলে কেঁচুৱাৰ গেছ হ'ব, কেঁচুৱাই কান্দিব, ৰাতি শুবলৈ নিদিব, পেট ফুলিব। গতিকে বাৰ্প কৰাবলৈ পাহৰি নাযাব। আজিৰ ভিডিঅ'ত ইমানেই। ভিডিঅ' হেল্পফুল লাগিলে প্লিজ আমাৰ চেনেল লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। ধন্যবাদ।